কেমেৰাৰ সন্মুখত অভিনয় কৰা আৰু দৰ্শকৰ সন্মুখত অভিনয় কৰা কেনেকুৱা অভিজ্ঞতা? মই এজন সিম্পল লৰা এজন নিজৰ কামৰ কাৰণে কি বেলেগ এখন ঠাইত আহে। নমস্কাৰ, মই সুখ্যাতি। আমি উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ গণেশগুৰিৰ গোপাল বড়ো খেলপথাৰত। কহিনুৰ থিয়েটাৰ চলি আছে আৰু নাট প্ৰদৰ্শন হৈ আছে। আজি প্ৰদৰ্শন হ'ব পিঞ্জৰা। পিঞ্জৰা নাটকখনত অভিনয় কৰা অভিনেতা অভিনেত্ৰীৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। আমাৰ সৈতে প্ৰথমে উপস্থিত আছে অভিনেতা ঋষভ শৰ্মা, তেওঁৰ সৈতে কথা পাতো গৈবলৈ। ঋষভ দা আমাৰ সৈতে আছে, জনপ্ৰিয় অভিনেতা। কিমান সময়ত পালেহি? হ'ল অলপ সময় আহি পোৱা, আজি অলপ সোনকালে আহিলোঁ। নাটক যিহেতু চলি আছে আৰু পিঞ্জৰাখন বিশেষকৈ চৰ্চাত আছে, খুবেই চৰ্চাত আছে, দৰ্শকসকলে ভাল পাইছে, কি ক'ব? মানে খুব ভাল লাগিছে আমাৰ কাম কৰি পিঞ্জৰাত। মৃদুল চুতীয়া ছাৰৰ তেওঁৰ এখন অগতানুগতিক তেওঁৰ নাটকবোৰ হয়, খুব ভাল লাগিছে। আৰু মোৰ চৰিত্ৰটো খুব ধুনীয়া, দৰ্শকে আদৰি লৈছে, ভাল লাগিছে। আৰু চালেহে গম পাব মানে ইমান ধুনীয়াকৈ, আৰু মেছেজ আছে পিঞ্জৰাত, খুব ধুনীয়া মেছেজ আছে। আমাৰ এতিয়া আমাৰ দৈনন্দিন জীৱনত চলি থকা কিছুমান মেছেজ যায়, ভাল হৈছে কাম, ভাল পাইছে। আৰু যিহেতু কিছু সময়ৰ পিছতে শ্ব' আৰম্ভ হ'ব, শ্ব'ৰ আগৰ সময়ছোৱা আপোনালোকে কি কৰিব লাগে বা কেনেদৰে প্ৰস্তুতি চলাব লাগে? আমি আহি ইয়াতে মেকআপ লওঁ, মেকআপ লৈ পৰে লৈ আমি কষ্টিউম কৰি আমাৰ যিখিনি আমাৰ থাকে আমাৰ ডাইলগখিনি অলপ হেৰি কৰোঁ, আৰু তেনেকৈ আৰম্ভ কৰোঁ আৰু, চবকে লগ কৰোঁ, চাহ তাহ খাই মেলি আৰম্ভ কৰি দিওঁ আৰু শ্ব'। টেলিভিশ্যনৰ ধাৰাবাহিকত আপোনাক দেখিবলৈ পোৱা যায়, বহুকেইখন ধাৰাবাহিকত আপুনি অভিনয় কৰিছে। ধাৰাবাহিক আৰু নাটক বহুত পাৰ্থক্য আছে, বহুখিনি। কেমেৰাৰ সন্মুখত অভিনয় কৰা আৰু দৰ্শকৰ সন্মুখত অভিনয় কৰা, কেনেকুৱা অভিজ্ঞতা? সম্পূৰ্ণ পৃথক দুয়োটা বস্তু। কেমেৰাত কাম কৰোঁতে ভাবিছিলোঁ কেমেৰাতে টান নেকি, নহয় নাটকত বহুত বেছি টান, কাৰণ লাইভ পাৰফৰ্ম কৰিব লাগে, তো সেইকাৰণে এটা বহুত দায়িত্ব থাকে নিজৰ ওপৰত। আৰু মই যদি ছাপৰ্ট নিদিওঁ মোৰ কো এক্টৰজনক, আমাৰ কামটো ভাল নহ'ব, চিনটো ভাল নহ'ব থিয়েটাৰত মানে নাটকত। তো সেইকাৰণে নিজৰ ফালৰ পৰা 100% দিবলৈ চেষ্টা কৰিব লাগে সকলোৱে, আৰু আমি কৰোঁ, আৰু সেইকাৰণে চাগে ভাল পাইছে দৰ্শকে। গুৱাহাটীবাসী ৰাইজে আপোনাক কি চৰিত্ৰত দেখিবলৈ পাব পিঞ্জৰাত? মই এজন প্ৰফেচাৰ কেৰেক্টাৰ কৰিছোঁ, মই এজন চিম্পল ল'ৰা এজন নিজৰ কামৰ কাৰণে সি বেলেগ এখন ঠাইত আহে, আহি ইয়াত যিডোখৰ ঠাইত থাকে সেই ঠাইডোখৰত এজন তেওঁৰ ছাত্ৰী আছে, ছাত্ৰীক সি পঢ়ায়, তেনেকৈ কাহিনীটো গতি কৰে। আৰু তাতকৈ ডাঙৰ কথা আমাৰ ভাল লগাটো হ'ল সেই ছাত্ৰীগৰাকী আৰু মোৰ জ্যোতিপ্ৰসাদৰ আমি কণ্ঠত আমি মানে তেওঁৰ হেৰিত আমি নিজৰ মানে আমি গানটো পৰিৱেশন কৰোঁ। তো সেইটো কাৰণে আমাৰ খুব ভাল লাগিছে, আমি গৌৰৱ অনুভৱ কৰিছোঁ যে তেওঁৰ গানত আমি অভিনয় কৰিবলৈ পাইছোঁ পিঞ্জৰাত। আৰু সেই পৰ্চনটো যেতিয়া আহে দৰ্শকে খুব ভাল পায়, আৰু সেই তেনেকৈ ফিডবেক আহিছে, মানুহৰ কমেণ্ট আহিছে। এতিয়ালৈকে ক'ত ক'ত প্ৰদৰ্শন হৈছে পিঞ্জৰা নাটখন? লোৱাৰ আসামত হৈছে, পাঠশালা, নলবাৰী, বৰপেটা, বৰপেটা ৰোড, তেনেকৈ ঠাই হৈছে আমাৰ। এতিয়া গুৱাহাটী আহিছোঁ, আমি পৰহিলৈ আকৌ মুছলপুৰ যাম, তাৰপিছত আকৌ আমাৰ ৰেলৱে কলনীত আছে, তেনেকৈ চলি আছে আৰু। কষ্ট হয় ইতিমধ্যে, এতিয়া আপুনি আবেলিয়ে আহি উপস্থিত হৈছেহি, কিমান সময়লৈকে ইয়াত থাকিব লাগিব? আমি আজি আমাৰ তিনিটা শ্ব' আছে, তিনিটা শ্ব' আছে, তো আমাৰ চাগে আজি 12:30 মান হৈ যাব ইয়াতে। বহুত দেৰি হয়, খোৱা লোৱা ব্যৱস্থাখিনি থাকে কিন্তু সময়মতে আপোনালোকে খোৱা লোৱা কৰিব পাৰেনে? তেনেকৈ ঘৰত খাই অহা যায়, লাষ্টতে আমাৰ টিফিন লৈ আহোঁ বা ইয়াতো দিয়ে ব্যৱস্থা আছে, খাই লোৱা টাইমত খাই থকা যায় আৰু। কিন্তু কষ্টটো হয়, আৰু কষ্টটো ফিল কিয় নকৰোঁ, আমি যশত কাম কৰোঁ, দৰ্শকে ভাল পায় কাৰণে আমি কষ্টটো ফিল নকৰোঁ, কাম মানে দুগুণ উৎসাহ পাওঁ কাম কৰাৰ। আৰু এনেও থিয়েটাৰ চলি থকাৰ সময়ত বহু সময় ধৰি পৰিয়ালৰ পৰা আঁতৰত থকা যায়, অলপ কষ্ট হয় ন? হয়, ডেফিনেটলি কষ্ট হয়, ঘৰৰ পৰা আঁতৰি থকা যায়। এতিয়া মোৰ ঘৰ বোকাখাটত, মই আজি 6-7 মাহ ধৰি থিয়েটাৰ ষ্টাৰ্ট হোৱা আগৰ পৰাই মই ঘৰলৈ যোৱাই নাই, এতিয়া আপাৰ আসামত যেতিয়া আমাৰ হ'ব তেতিয়াহে মই ঘৰত সোমাব পাৰিম, তেনেকুৱা আৰু। জনাইছোঁ যিহেতু তেওঁ ব্যস্ত, তাৰ মাজতো আমাক এইখিনি সময় দিছে আৰু দৰ্শকসকলক চাবলৈ আহিব, যিহেতু পিঞ্জৰা ইতিমধ্যে চৰ্চাত আছে, খুব ধুনীয়া এখন নাট, আৰু এতিয়া গণেশগুৰিৰ গোপাল বড়ো খেলপথাৰত মঞ্চস্থ হৈ আছে নাটখন। শেষত কি ক'ব দৰ্শকসকলক? আহক সকলো ৰাইজ আমাৰ নাটক এখন চাওক, পিঞ্জৰা, ব্ৰহ্মপুত্ৰ, বনৰীয়া ফুল, তিনিখন নাটকেই আমাৰ খুব ধুনীয়া। কালি বনৰীয়া ফুল হৈ গ'ল, আমাৰ দুটা শ্ব' কৰিলোঁ, দৰ্শকে খুব ভাল পাইছে, ভাল ফিডবেক পাইছোঁ সকলোৱে, প্ৰত্যেকজন অভিনেতাৰে অভিনেত্ৰীয়ে কাম ভাল পাইছে, সেইকাৰণে আমাৰ ভাল লাগিছে। আজি আমি কাম কৰাৰ আৰু উৎসাহ পাইছোঁ ভালকৈ, আৰু কাইলৈ ব্ৰহ্মপুত্ৰ আছে, আহক সকলোৱে চাওক, ভাল পাব চাই। এইবাৰ আমি অলপ বেলেগ ধৰণে কৰিছোঁ, এইবাৰ আমি অকল নাটক কৰিছোঁ, সেইকাৰণে মানুহে বেছি ভাল পাইছে আমাক, অকল নাটকতে মন দিছোঁ।
আখৰা কিমান দিন চলে আপোনালোকৰ? আখৰা ডেৰমাহমান চলে, ডেৰমাহ চলে, আমাৰ ডেৰমাহ হৈছিলে। ধাৰাবাহিকত যিহেতু ঋষভ দাক দেখিবলৈ পাই থকা হয়, এইবাৰ নাটকত অভিনয় কৰিছে, আৰু লগতে পৰিকল্পনা, পৰৱৰ্তী পৰিকল্পনা বা ডাঙৰ স্ক্ৰীণত আপোনাক দেখিবলৈ পোৱা যাবনে? ডাঙৰ স্ক্ৰীণত চাগে অহা বছৰ নাপাব, কাৰণ আৰু এখন থিয়েটাৰৰ লগত মোৰ আলোচনা হৈ আছে অহা বছৰ। এতিয়ালৈকে মই নামটো ক'ব নোৱাৰিম, এগ্ৰিমেণ্ট হোৱা নাই, থিয়েটাৰত ব্যস্ত থাকিব। হয়, তেনেকৈ ভাবিছোঁ আৰু অহা বছৰলৈও। জনাইছোঁ আৰু ইয়াৰ লগে লগে মই সুখ্যাতিয়ে বিদায় লৈছোঁ, চাই থাকিব এনকে টিভি প্লাছ।